নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, যিসকলে অসম পুলিচৰ এ বি আৰু ইউ বি পোষ্টত 6662 পোষ্টত এপ্লাই কৰিছিলে, চ' তেওঁলোকৰ যিটো এডমিট কাৰ্ড আছে, চ' ফিজিকেল টেষ্টৰ কাৰণে যিটো এডমিট কাৰ্ড আছে সেইটো আজিৰ পৰা ডাউনলোড হৈ আছে। চ' আপোনালোকে যদি ডাউনলোড কৰিব পৰা নাই তেন্তে এই ভিডিঅ'টো শেষলৈকে চাই থাকক, কেনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণ সবিশেষ দেখুৱাম। তো ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, যদি আপোনালোকে অনলাইন হেল্প আছাম ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ ন'টিফিকেশ্যন মই অকলতকৈ আগত আপোনালোকে পায়। হেল্ল' ফ্ৰেণ্ডছ, মই চৰিফল, আপোনালোকে চাই আছে অনলাইন হেল্প আছাম ইউটিউব চেনেল। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ, তাৰে পৰা আপোনালোকে এই যিটো লিংক আছে এই লিংকৰ পৰা এই অফিচিয়েল ৱেবছাইটটোত আপোনালোকে আহিব, আৰু অহাৰ পাছত ইয়াতে তিনিটা বস্তুৰে আপোনালোকে আপোনালোকৰ যিটো এডমিট কাৰ্ড আছে ডাউনলোড কৰিব পাৰিব। প্ৰথমতে ইয়াতে চাওক ফোন নম্বৰ অৰ্থাৎ মোবাইল নম্বৰ, তাৰপিছত ইমেইল আই ডি, এপ্লিকেশ্যন আই ডি। চ' ইয়াতে মই ফোন নম্বৰটো দিছোঁ, তাৰপিছত লগিন যিটো আছে সেই লগিন বাটনত আপোনালোকে ক্লিক কৰিব। লগিন বাটনত ক্লিক কৰাৰ পাছত আপোনালোকৰ যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব লাগিব। চ' চিম্পলি মোৰ যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো ইয়াতে এণ্টাৰ কৰি দিছোঁ। ডেট অফ বাৰ্থটো এণ্টাৰ কৰাৰ পাছত ছাবমিট বাটন যিটো আছে সেই ছাবমিট বাটনত আপোনালোকে ক্লিক কৰি দিব। চ' ছাবমিট বাটনত ক্লিক কৰাৰ পাছত পুনৰবাৰ যিটো মোবাইল নম্বৰ আপোনালোকে দিছিলে সেই মোবাইল নম্বৰটো আপোনালোকক বিচাৰিব। চ' সেই চিম্পলি সেই মোবাইল নম্বৰটো পুনৰবাৰ ইয়াতে এণ্টাৰ কৰিব। চ' মই যেনেকৈ আপোনালোকক এণ্টাৰ কৰি দেখুৱাইছোঁ ঠিক তেনেকৈ আপোনালোকে এণ্টাৰ কৰি দি দিব। অ'কে, চ' এণ্টাৰ কৰাৰ পাছত ইয়াতে চাওক ছাবমিট বাটন যিটো আছে সেই ছাবমিট বাটনটোত আপোনালোকে ক্লিক কৰি দিব। তো ছাবমিট বাটনত ক্লিক কৰাৰ পাছত চাব এইটো অসম পুলিচত এপ্লাই কৰিছিলোঁ মই। তাৰপিছত ইয়াতে মোৰ এইটো ডিটেইলছ নহয়, বেলেগৰ ডিটেইলছ দেখুৱাইছোঁ, কাৰণ এইটো চিৰাঙৰ, কাৰণ বঙাইগাঁও ডিষ্ট্ৰিক্ট মই, আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টৰ 27 তাৰিখত এডমিট কাৰ্ডটো মুকলি কৰি দিব। চ' চিম্পলি এইটো কৰাৰ পাছত চাব ইয়াতে যিটো ডিটেইলছ আহিছে এইটো চিৰাঙৰ, তাৰপিছত ফোন নম্বৰটো, ইয়াতে মেল, জেণ্ডাৰ, তাৰপিছত ডিষ্ট্ৰিক্টটো, পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট যিটো আছে সেইটো দিয়া আছে। চ' যদি আপোনালোকৰ এই এডমিট কাৰ্ডটো ডাউনলোড কৰাত কিবা প্ৰব্লেম হয় তেন্তে আপোনালোকে হোৱাটছআপ নম্বৰ আৰু যোগাযোগ নম্বৰ দিয়া আছে দুটা, সেই যোগাযোগ নম্বৰ আৰু হোৱাটছআপ নম্বৰত আপোনালোকে কল কৰি সুধিব পাৰে। চ' ইয়াতে চাওক চিম্পলি আপোনালোকে ডাউনলোড কৰিবলৈ এই প্ৰচেক বাটন যিটো আছে সেই প্ৰচেক বাটনত আপোনালোকে ক্লিক কৰিব। প্ৰচেক বাটনত ক্লিক কৰাৰ পাছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলিব, ফাইনেল যিটো ছাবমিট বাটন আছে ফাইনেল ছাবমিট বাটনত আপোনালোকে ক্লিক কৰি দিব। তো ফাইনেল ছাবমিট বাটনত ক্লিক কৰাৰ পাছত চাব ইয়াতে এইটো লোডিং হৈ আছে। লোডিং হোৱাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলিব, ইয়াতে প্লিজ ৱেট হুইল আৰ জেনেৰেটিং ইয়ৰ এডমিট কাৰ্ড 109 seconds। তো 107 seconds ভিতৰত এই যিটো এডমিট কাৰ্ড আছে সেইটো জেনেৰেট হৈ যাব। চ' অলপ সময় ৱেইট কৰক। চ' ৱেইট কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খুলিল, ইয়াতে চাওক ডাউনলোড এডমিট কাৰ্ড। ডাউনলোড এডমিট কাৰ্ডৰ পাছত ইয়াতে আপোনালোকে ডাউনলোড বাটন যিটো আছে সেই ডাউনলোড বাটনত ক্লিক কৰি দিব। তো ডাউনলোড বাটনত ক্লিক কৰাৰ পাছত চাব ডাইৰেক্ট যিটো মোৰ এডমিট কাৰ্ড আছে সেই ডাইৰেক্ট এডমিট কাৰ্ডত প্ৰভাইড কৰিব। চাওক ইয়াতে আপোনালোকে দেখিব পাৰিছে, ইয়াতে চাওক টেষ্ট ভেনু যিটো আছে সেইটো কাজলগাঁও স্পৰ্টছ কমপ্লেক্সত পৰিছে, আৰু টেষ্ট ডেট 27/4/2020, আৰু ৰিপৰ্টিং টাইম 9 বজাৰ পৰা। চ' এইটো ৰিপৰ্টিং টাইমটো অলপ সোনকালে আছে, অৰ্থাৎ 9 বজাত আছে। তো আমি 26 এপ্ৰিলতে যাব লাগিব, 27 এপ্ৰিলত এক্সামটো পৰিছে টেষ্টটো। চ' এইটো আপোনালোকে EWS বা আপোনালোকে এনেকৈ চাব পাৰে। তো ভিডিঅ'টো চিম্পলি আপোনালোকক এইখিনিয়ে দেখুৱাব পাৰিলোঁ। আজিৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব। চ' পুনৰ লগ কৰাৰ কাৰণে আজিলৈ বাই।